গুৱাহাটী মহানগৰীত এতিয়া বিনামূলীয়া বাছ সেৱা দিয়া হৈছে এ এছ টি চিৰ তৰফৰ পৰা আৰু মহিলাসকলৰ বাবে বিশেষভাৱে আৰু জ্যেষ্ঠসকলৰ বাবে বিনামূলীয়া বাছ সেৱা আৰু এইখন পিংক বাছত আমি আছোঁ যাত্ৰীসকল আছে আমি দুই এগৰাকীৰ পৰা মন্তব্য ল'ম বাইদেউ এতিয়া যি এ এছ টি চিৰ পৰা ফ্ৰী বাছ দিয়া হৈছে পইচা নলয় মই প্ৰথম যেতিয়া উঠোঁ নহয় ট্ৰেইনিং চেণ্টাৰ ষ্টপেজত তেতিয়া কোনো যাত্ৰীয়ে নাছিলে অকল ময়ে প্ৰথম উঠিছোঁ তাৰপিছত এইফালে আহি ৰুক্মিণী গাঁৱৰ পিছতহে দুই চাৰিজন উঠিছে ভাল লাগিছে ভাল লাগিছে ভাল লাগিছে বেছি সময় ৰখি নাথাকে মানে যাত্ৰী উঠোৱাৰ কাৰণে পইচা লোৱা টেনচন নাই সেইটো কাৰণে ভাল লাগিছে ফ্ৰী বাছ দিয়া হৈছে লেডিজৰ কাৰণে আৰু জ্যেষ্ঠসকলৰ কাৰণে ভাল হৈছে নি ভাল হৈছে বহুত ভাল হৈছে আপোনালোকে ষ্টুডেণ্টছ হয় হয় আমি কোচিং চেণ্টাৰ যাব আছে গতিকে এতিয়া পইচা দিব নালাগে দিব নালাগে বহুত ভাল হৈছে আমি থৈ থৈ আহিছোঁ দেখি পেলাই পকেট পকেট মানি বাচি গৈছে অঁ বহুত বাচি গৈছে আৰু কেনেকুৱা হয় এনেই এনেইতো 16 যায় আমি ডাউন টাউনলৈ যাওঁ সেইটো আৰু ক্ৰিশ্চিয়ান বস্তি এতিয়া সেইটো নাই ভাল হৈছে বহুত আৰু যিহেতু ছাত্ৰীসকলৰ বাবে বিশেষভাৱে সুবিধা হয় কাৰণ তেওঁলোকে পকেট মানি তেওঁলোকে বাচি যায় যি ঘৰৰ পৰা পইচা দিয়ে অহা যোৱাৰ কাৰণে সেইখিনি বাচি যায় এই বাছ সেৱাৰ জৰিয়তে বাইদেউ ক'ৰ পৰা আহিছে মই ৰুক্মিণী গাঁৱৰ পৰা আহিছোঁ ৰুক্মিণী হয় এতিয়া যে এই বাছ সেৱা দিয়া হৈছে আপুনি উঠিছেনে আগতে প্ৰথম প্ৰথম হয় হয় কেনেকুৱা ভাল লাগিছে কোনো ভিৰ নাই হয় মহিলাসকল সুৰক্ষিত হ'ব ইয়াৰ পৰা উপকৃতও হ'ব লগতে ভাল লাগিছে নিশ্চিতভাৱে আৰু এটা কথা ক'ব লাগিব যে মহিলাসকল বিশেষভাৱে উপকৃত হ'ব আৰু জ্যেষ্ঠ লোকসকলো বাবেও উপকৃত হ'ব কাৰণ তেওঁলোকে বিনামূলীয়াকৈ অহা যোৱা কৰিব পাৰিব বহু যাত্ৰী আছে আমি তেওঁলোকৰ মন্তব্য ল'ম আৰু ইয়াতে যিহেতু এ এছ টি চিৰ অধ্যক্ষ অশোক ভট্টৰায় বৰ্তমান সময়ত উপস্থিত আছে তেওঁলোকেও যি ইয়াত নিৰীক্ষণ কৰিছে যে এই বাছ সেৱা জ্যেষ্ঠসকলৰ বাবে বিনামূলীয়া কৰি দিছে বৰ ভাল হৈছে ব্যৱস্থা ভাল আৰু খুব ভাল ভাল লাগিছে বাইদেউ জ্যেষ্ঠসকল আৰু মহিলাসকলৰ বাবে বিনামূলীয়া দিয়া হৈছে ভাল পাইছে ভাল পাইছোঁ বৰ ভাল পাইছোঁ আজিয়ে প্ৰথম উঠিছোঁ হয় হয় আপুনি আজি প্ৰথম ভাল লাগিছে বিশেষকৈ মহিলাসকলৰ কাৰণে বহুত ভাল পাইছোঁ চেফ হ'ব বহুত চেফ সদায় এইটো যেন হেৰি থাকে চলাই থাকে সেইটোৱে আমি বিচাৰোঁ আৰু নিশ্চিতভাৱে চৰকাৰক ছাৰ এটা কথা কৈছে যে এই হয় এটা কথা কৈছে যে এই বাছসমূহ যাতে কণ্টিনিউ কৰি থাকে এই কথা যিসকল যাত্ৰী আছে তেওঁলোকে কৈছে হয় হয় সেইটো আমিতো কণ্টিনিউ কৰিবৰ কাৰণে ৰাইজক সেৱা কৰিবৰ কাৰণে এই নতুন আঁচনিটো আৰম্ভ কৰিছোঁ নিশ্চয় আঁচনিটো কণ্টিনিউ যাতে হয় তাৰ কাৰণে আমাৰ 100% আন্তৰিকতা আছে আমি ভৱিষ্যতেও যাতে এই আঁচনিটো আৰু বহলভাৱে আমি প্ৰচাৰ কৰিব পাৰোঁ বেলেগ বেলেগ নগৰ চহৰলৈকে যাকে ইয়াক আমি নিব পাৰোঁ তেনেকুৱা আমাৰ হেৰি আছে কল্পনা আছে গতিকে বাকীখিনি চাওঁ এতিয়া ৰাইজৰ সঁহাৰি কি ধৰণৰ হয় প্ৰথম পৰ্যায়ত আমি 25 বাছ আৰম্ভ কৰাইছোঁ পৰ্যায়ক্ৰমে যেনেকুৱা ৰাইজৰ সঁহাৰি হয় সেইমতে বাছৰ সংখ্যা বৃদ্ধি পাব এতিয়া প্ৰথম পৰ্যায়ত আমাৰ 25 বাছ গুৱাহাটীৰ মেজৰ যিকেইটা ৰুট 4-5 ৰুটত 25 বাছ এতিয়া চলোৱা আৰম্ভ কৰা হৈছে পৰ্যায়ক্ৰমে আৰু প্ৰয়োজন হ'লে বাছৰ সংখ্যা বৃদ্ধি কৰা হ'ব আৰু গুৱাহাটী মহানগৰীতে এতিয়া এই ছাৰ্ভিচটো আৰম্ভ কৰা হৈছে পাছৰ পৰ্যায়ত আমি বেলেগ বেলেগ চহৰলৈকে এই ছাৰ্ভিচটো সম্প্ৰসাৰণ কৰা আমাৰ চিন্তা আছে জনাইছোঁ একেবাৰে সঠিক কথা কৈছে আৰু ভাল লাগিছে কাৰণ মহিলাসকলে যথেষ্ট উপকৃত হ'ব এই বাছ সেৱাৰ জৰিয়তে আৰু জ্যেষ্ঠ লোকসকলেও অধিক উপকৃত হ'ব গতিকে এই বাছ সেৱা বহুতেই উঠিব বিচাৰিছে বহু লোকে ৰৈ থাকে এই বাছ সেৱা গতিকে বহু আমি যিসকল মহিলাৰ সৈতে কথা পাতিছোঁ তেওঁলোকে কৈছে প্ৰথমবাৰৰ বাবে উঠিছে এই বাছত প্ৰথম পৰ্যায়ত যিহেতু 25 বাছ গুৱাহাটী মহানগৰীত চলিব আৰু বিনামূলীয়াকৈ এই বাছ সেৱা এ এছ টি চিৰ তৰফৰ পৰা দিয়া হৈছে এইটো এটা অতিকৈ ভাল কথা কাৰণ মহিলাসকলে বহু সময়ত অসুবিধাৰ সৃষ্টি হয় একে যি বাছসমূহত পুৰুষ মহিলাই উঠিবলগীয়া হয় তেতিয়া যথেষ্ট কষ্ট হয় সেই মহিলাসকলৰ আৰু বহু বিভিন্ন ধৰণৰ লোকে উঠে তেতিয়া বহু অসুবিধা হয় গতিকে এতিয়াৰ পৰা সেই অসুবিধাসমূহ দূৰ হ'ব আৰু এইসমূহ যি পিংক বাছ আছে এই বাছসমূহৰ জৰিয়তে এই মহিলাসকল আৰু জ্যেষ্ঠ লোকসকলে যথেষ্ট উপকৃত হ'ব বুলি আশা কৰা হৈছে আৰু সকলোৱে ভাবিছে দাদা আজি ক'ৰ পৰা আৰম্ভ কৰিছে আমি খানাপাৰা পৰা যাত্ৰা আৰম্ভ কৰিছোঁ চাই লওঁ কোনোবা আছে নেকি নাই চাই কিনে হয় আজিৰ পৰা চলিছে গাড়ী চলিছে মই তাৰমানে অহা নাছিলোঁ আজি আহিছিলোঁ
বাস সেবার জড়িয়ে উপকৃত হব নিশ্চয় মহিলা অকল বা যখন যাত্রী আছে মহিলা যাত্রী উপকৃত হব বলে ভাবিছো আর আমি আশা রাখিছো যদি হয় আমার যাতে মানে নাম একটা হয় আর জানাইছো। আৰু বাছৰ বাহিৰৰ কিছু দৃশ্য আমি আপোনালোকক দেখুৱাম। এই পিংক বাছখনৰ কিছু বাহিৰৰ পৰা দৃশ্য দেখুৱাম। মোৰ সৈতে ভিডিঅ' জাৰ্ণেলিষ্ট বিমল আছে, বিমলে সবিশেষ দৃশ্য দেখুৱাব। খুব সুন্দৰকৈ সজাই তোলা হৈছে এ এছ টি চিৰ বাছসমূহ, নতুন ৰূপত গোলপীয়া ৰং দিয়া হৈছে আৰু ব্ৰহ্মণ সাৰথি বুলি যি নামাকৰণ কৰা হৈছিল এই বাছসমূহ আমি পূৰ্বেও দেখুৱাইছিলোঁ যে ইয়াত বাছসমূহত বিশেষভাৱে লিখা আছে মহিলা আৰু জ্যেষ্ঠ নাগৰিকসকলৰ বাবে এই বাছসমূহ দিয়া হৈছে। গতিকে ইয়াত লিখা হৈছে জ্যেষ্ঠ লোকসকল আৰু মহিলাসকল অহা যোৱা কৰিব পাৰিব। গতিকে প্ৰথম পৰ্যায়ৰ পৰা যিহেতু আজিৰ পৰা বাছসমূহ চলি আছে, আন এখন বাছ আহিছে, সেইখন বাছো আমি কিছু দেখুৱাইছোঁ, দৃশ্য মিলি আপোনালোকক দেখুৱাইছোঁ। গুৱাহাটী মহানগৰীৰ যিসকল যুৱতী আছে তেওঁলোকে বিশেষভাৱে উপকৃত হ'ব, তেওঁলোকে নিজৰ মতে য'ত লৈ যাব মন যায় তলৈ যাব পাৰিব। বাইদেউ ফ্ৰী বাছত এখন বাছত ভাড়া নলয়, ভাল লাগিছেনে? বহুত ভাল লাগিছে, আজি ভবা নাছিলোঁ ফ্ৰীতে দিব বুলি, পইচা দিলে এতিয়া নালাগে বুলি কৈছে, ভাল লাগিছে। মহিলা আৰু জ্যেষ্ঠসকলৰ বাবে বিশেষভাৱে এই বাছ উলিয়াই বহুত ভাল লাগিছে, ভাল কথা এনেকুৱা কৰাৰ কাৰণে। চৰকাৰক এই যি বাছসমূহ চলাই আছে এই চলাই থাকিবৰ বাবে এনেকুৱা কৰিলে ভালে, আমাৰ নিচিনা মানুহ বহুত আছে, এনেকুৱা সৰু সুৰা গৰীব মানুহ আছে যি নেকি মানুহে নিজৰ মানে টকা পইচা দি গাড়ী কিনিব নোৱাৰে, ফ্ৰীতে পালে ভাল আৰু গোটেইখিনি সুবিধা পাই যায়, এনেকৈ চলি থাকিলে ভাল কথা আৰু ভাল হ'ব। ধন্যবাদ জনাইছোঁ। ক'ৰ পৰা আহিছা? হেঙৰাবাৰী। হেঙৰাবাৰী এতিয়াতো বাছত উঠিলে এইকেইখন বাছত উঠি মই মন যাবনে? পিংক কালাৰৰ বাছখন ৰৈ দিম, হয় ভাল লাগিব। হয়, আৰু যিহেতু আন এটা কথাও ইতিমধ্যে উল্লেখ কৰিছে যে যদি কোনো মহিলাৰ শিশু আছে, ল'ৰা সন্তান আছে, তেওঁলোকৰ যদি বয়স 10 বছৰৰ তলৰ হয় তেনেহ'লে তেওঁলোকৰ ভাড়া লোৱা নহয় এই বাছসমূহত উঠিলে। গতিকে চৰকাৰৰ যি এই বিশেষ পদক্ষেপ লোৱা হৈছে এই পদক্ষেপক কিন্তু যিসকল যাত্ৰী আছে তেওঁলোকে শলাগিছে, গুৱাহাটী মহানগৰীৰ এইসকল যাত্ৰীয়ে শলাগিছে। তেওঁলোকে স্পষ্টকৈ কৈছে যে খুব ভাল কথা আৰু বিনামূলীয়াকৈ এনেধৰণৰ বাছ সেৱা যদি গুৱাহাটী মহানগৰী দিয়ে যথেষ্ট যিসকল ছাত্ৰী আছে, যিসকল মহিলা আছে, যিসকল মহিলাই যদি কোনোৱে চাকৰিও নকৰে তেওঁলোকৰ বাবেও অসুবিধাৰ কাৰণ নহ'ব। এই বাছসমূহৰ জৰিয়তে তেওঁলোক সকলোৱে উপকৃত হ'ব বুলি ইতিমধ্যে উল্লেখ কৰিছে। এই বাছসমূহ এতিয়াৰ পৰা গুৱাহাটী মহানগৰীৰ ৰাজপথত আপোনালোকে দেখিব আৰু এই যদি গোলপীয়া অৰ্থাৎ পিংক কালাৰৰ বাছসমূহত যদি আপুনি উঠে তেনেহ'লে আপুনি পইচা নিদিয়াকৈ অহা যোৱা কৰিব পাৰিব। যদি আপুনি মহিলা আৰু 60 বছৰৰ ঊৰ্ধৰ পুৰুষ হয় তেনেহ'লে বিনামূলীয়া এই বাছ সেৱা আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। হয়, আমি যোৱা 9 তাৰিখে শনিবাৰে এই পিংক বাছ ভ্ৰমণ সাৰথি আঁচনি আমি শুভ আৰম্ভণি কৰিছোঁ। আজি আমি ৰাজপথত চাইছোঁ আমাৰ এই পিংক বাছৰ সেৱা কি ধৰণে চলিছে, ৰাইজৰ সঁহাৰি কেনেকুৱা, এই বস্তুখিনি আমি বুজ লওঁ বুলি আজি ৰাজপথলৈকে আহিছিলোঁ। আমি দেখা পাইছোঁ ৰাইজ যথেষ্ট উৎসাহী, ৰাইজে ভাল পাইছে আৰু আমি সকলোৱে জানো গুৱাহাটী মহানগৰীত যি ধৰণৰ যানজট হয়, যেনেকৈ ছিনিয়ৰ চিটিজন, জ্যেষ্ঠ নাগৰিক আৰু মহিলাৰ ক্ষেত্ৰত যি ধৰণৰ যাতায়াতৰ বাবে অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয়, গতিকে এই অসুবিধা যাতে সাময়িকভাৱে হ'লেও কিছু পৰিমাণে হ'লেও যাতে আমি যাতে কমাব পাৰোঁ তাৰ কাৰণে আমি এই নতুন আঁচনি আমি প্ৰৱৰ্তন কৰিছোঁ আৰু এই আঁচনি আমি পিছলৈকে দীঘলীয়া কৰিবৰ কাৰণে আমাৰ আন্তৰিকতা আছে, আমি আন্তৰিকতাৰে আমি চেষ্টা ৰাখিম আৰু অহা দিনত এই আঁচনি আমি সম্প্ৰসাৰণ কৰি বেলেগ বেলেগ নহৰ চহৰ বা বেলেগ ছাৰ্ভিচলৈকেও নিব পাৰি নেকি তেনেকুৱাও আমি চেষ্টা ৰাখিম। সদ্যহতে এই আঁচনি গুৱাহাটী মহানগৰীৰ ভিতৰত চিটি বাছ সেৱা হিচাপে প্ৰৱৰ্তন হৈ থাকিব। হয় হয়, আজি তাকে আমি চালোঁ, এতিয়াও ৰাইজে সকলো ৰাইজে এই আঁচনিৰ বিষয়ে গম পোৱা নাই, লাহে লাহে আমি ভাবোঁ আপোনালোকৰ সহযোগিতা, আমাৰ সকলোৰে সহযোগিতাৰ পৰা পাছত ৰাইজে নিশ্চয় এই আঁচনিৰ বিষয়ে গম পাব আৰু মহিলাসকল আৰু জ্যেষ্ঠ নাগৰিক এই আঁচনিৰ অধীনৰ ভ্ৰমণ সাৰথি নামৰ বাছখনত সকলোৱে উঠিব বা ভ্ৰমণ কৰিব আৰু আমি সেইকাৰণে আমি এই বাছৰ ৰংটো গোলাপী বা পিংক কৰিছোঁ যাতে যাত্ৰীসকলে দূৰৰ পৰাই ভ্ৰমণ সাৰথিৰ অধীনৰ বাছখন বা ফ্ৰী বাছ সেই বাছখনৰ সেৱা যাতে দূৰৰ পৰাই চিনাক্ত কৰিব পাৰে আৰু বাছখন চিনাক্ত কৰি সেই বাছত যাতে সেৱাটো গ্ৰহণ কৰিব পাৰে। যিখিনি আমাৰ স্বাস্থ্য বিভাগৰ বা যিখিনি আমাৰ হোম মিনিষ্ট্ৰীৰ যিখিনি নীতি নিৰ্দেশনা আছে
কোভিডক লৈ সেইখিনি আমাৰ এই বাছতো মানে প্ৰৱৰ্তন হৈ থাকিব যিখিনি আমি কৰণীয় আছে সেইখিনি আমি কৰি তাৰ মাজতে আমি বাকিখিনি আমাৰ দৈনন্দিন কাম কাজ আগুৱাই লৈ যাব লাগিব আমি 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 চেষ্টা ৰাখিছোঁ আমাৰ কৰ্মচাৰী বিষয়া কৰ্মচাৰী সকলোৱে যাতে ৰাইজৰ লগত ভাল ব্যৱহাৰ কৰে আমি সকলোকে আহ্বান জনাইছোঁ অনুৰোধ জনাইছোঁ আৰু লগতে আমি এটা কথাও ভাবি আছোঁ কিমান সম্ভৱ আমি সফল হ'ম সময়ত গম পোৱা যাব যাতে এই বাছত আমি মহিলা চালক আৰু সহচালক কৰিব পাৰিম নেকি তেনেকুৱা ধৰণৰ চিন্তা চৰ্চাও আমি নকৰা নহয় কৰিছোঁ এতিয়া সময়ৰ লগত এই দিশবিলাক ক্লিয়াৰ হ'ব।